নমস্কাৰ মই বুলবুল জামানুৰ আৰু আপোনালোকে চাই আছে সংবাদৰ বিশেষ অনুষ্ঠান ৰিজাল্ট এ টু জেড অসম মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ সেৱাই আজি 2022 বৰ্ষৰ অসম হাইস্কুল আৰু হাই মাদ্ৰাছা শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰে একেদৰে চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ তুলনাত পুনৰ উজ্জ্বলি উঠিল ব্যক্তিগত খণ্ডৰ বিদ্যালয় ফলাফল অনুসৰি এইবাৰৰ উত্তীৰ্ণ হাৰ 56.49% এইবাৰৰ পৰীক্ষাত মুঠ 405,582 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল ইয়াৰে ভিতৰত 229,131 পৰীক্ষাৰ্থী উত্তীৰ্ণ হ'বলৈ সক্ষম হয় ইয়াৰে প্ৰথম বিভাগত 65,176 দ্বিতীয় বিভাগত 99,854 আৰু তৃতীয় বিভাগত উত্তীৰ্ণ হয় 64,101 শিক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হোৱা পৰীক্ষাৰ্থীসকলৰ ভিতৰত 188,570 ছাত্ৰ আৰু 217,012 ছাত্ৰীৰ ভিতৰত সৰ্বমুঠ 8,373 ডিষ্টিংচন আৰু 14,047 পৰীক্ষাৰ্থীয়ে ষ্টাৰ মাৰ্ক পাবলৈ সক্ষম হৈছে ইয়াতে প্ৰথম স্থান দখল কৰিছে লখিমপুৰৰ ছেইণ্ট মেৰিজ হাইস্কুলৰ ৰক্তোৎপল শইকীয়াই ৰক্তোৎপল শইকীয়াই সৰ্বমুঠ 597 পাবলৈ সক্ষম হৈছে একেদৰে ঘোষণা কৰা হয় হাই মাদ্ৰাছা পৰীক্ষাৰো ফলাফল ঘোষিত হাই মাদ্ৰাছাৰ ফলাফল অনুসৰি শোণিতপুৰ জিলাৰ মুফাছিৰ আল হাছানে 556 শীৰ্ষস্থান অধিকাৰ কৰে মুফাছিৰ আল হাছান আল কাউছাৰ মডেল একাডেমীৰ ছাত্ৰ বৰপেটা জিলাৰ ছাদিকা আহমেদ আৰু বঙাইগাঁও জিলাৰ মুস্তাক আহমেদে 550 ক্ৰমে শীৰ্ষ তালিকাৰ দ্বিতীয় স্থান অধিকাৰ কৰে ইপিনে লখিমপুৰ জিলাৰ মিছ শেহনাজ পাৰবিন আৰু নগাঁও জিলাৰ ইৰ্ছাদুল্লাই 549 শীৰ্ষস্থান প্ৰাপ্তৰ তালিকাৰ তৃতীয় স্থান অধিকাৰ কৰে 2022 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত সৰ্বমুঠ 55 পৰীক্ষাৰ্থী শীৰ্ষ 10 স্থান লাভ কৰিবলৈ সক্ষম হৈছে ইয়াৰে কামৰূপ মেট্ৰ লখিমপুৰ শিৱসাগৰ আৰু নগাঁৱত 6 বৰপেটাত 5 নলবাৰী আৰু ডিব্ৰুগড়ত 4 যোৰহাটত 3 মৰিগাঁও আৰু শোণিতপুৰত 2 কামৰূপ গ্ৰাম্য গোলাঘাট তিনিচুকীয়া কাছাৰ বঙাইগাঁও মাজুলী আৰু পশ্চিম কাৰ্বি আংলং জিলাত 1 শিক্ষাৰ্থীয়ে স্থান লাভ কৰে জিলাভিত্তিক পৰিসংখ্যাত এইবাৰ 85.46% শীৰ্ষস্থানত জিলিকিছে ধেমাজি জিলা ধেমাজিৰ মুঠ 13,452 পৰীক্ষাৰ্থীৰ ভিতৰত 11,496 উত্তীৰ্ণ হয় পৰীক্ষাত ইয়াৰ ভিতৰত প্ৰথম বিভাগত 2,713 দ্বিতীয় বিভাগত 5,674 আৰু তৃতীয় বিভাগত উত্তীৰ্ণ হয় 3,109 পৰীক্ষাৰ্থী আনহাতে 34.27% উত্তীৰ্ণৰ হাৰেৰে তালিকাৰ শেষত চিৰাং জিলা জিলাখনত এইবাৰ মুঠ 8,360 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল ইয়াৰ ভিতৰত 2,865 পৰীক্ষাৰ্থীয়ে উত্তীৰ্ণ হ'বলৈ সক্ষম হয় প্ৰথম বিভাগত 749 দ্বিতীয় বিভাগত 1,462 আৰু তৃতীয় বিভাগত উত্তীৰ্ণ হয় 654 পৰীক্ষাৰ্থী উল্লেখ্য যে বিগত 4 পাছত চলিত বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ছাত্ৰ ছাত্ৰীৰ উত্তীৰ্ণ হাৰ হ্ৰাস পাইছে 2021 বৰ্ষত কোভিডৰ বাবে হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল আৰু উক্ত বৰ্ষত ৰাজ্যত 90% ওপৰত ছাত্ৰ ছাত্ৰীক পূৰ্বৰ পৰীক্ষাৰ ভিত্তিত উত্তীৰ্ণ কৰাই দিয়া হৈছিল মন কৰিবলগীয়া যে চৰকাৰী শিক্ষাখণ্ডৰ ফলাফলৰ অৱস্থা ইমানেই পুতৌজনক যে মেট্ৰিকৰ ফলাফলৰ ক্ষেত্ৰত সকলোৰে দৃষ্টি নিবদ্ধ থকা কামৰূপ মহানগৰৰ কটন কলেজিয়েটৰ পৰা 1 শিক্ষাৰ্থীয়েও লাভ নকৰিলে স্থান প্ৰাপ্ত বাতৰি অনুসৰি এইবাৰৰ ফলাফলত 31 পৰীক্ষাৰ্থীয়ে অনুত্তীৰ্ণ হয় উদ্বেগৰ কথাটো হ'ল নিৰ্ধাৰিত সময়ৰ পূৰ্বে মেট্ৰিকৰ ফলাফল ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ অভিযোগ উঠিছে সময়ৰ বহু পূৰ্বে বহু ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিলে ফলাফল এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ৰিজাল্ট ভাইৰেল সংবাদ মাধ্যমৰ পৰা হৈছে বুলি মন্তব্য কৰি শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে অহা বছৰৰ পৰা আগতীয়াকৈ সংবাদ মাধ্যমক ফলাফল দিয়া নহ'ব 10ম শ্ৰেণীৰ পৰীক্ষা হৈয়ে থাকিব প্ৰথম 10টা স্থানৰো ব্যৱস্থা থাকিব হাই মাদ্ৰাছাৰ এইটো শেষ পৰীক্ষা আজি ফলাফল ভাল কৰি ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব বিচৰাসকলৰ বাবে ভাল কথা বুলিও মন্তব্য কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে কোভিড পৰিস্থিতিৰ পাছত অনুষ্ঠিত হোৱা এইটো আমাৰ পৰীক্ষা আছিল এইবাৰ যিটো ফলাফল এই ফলাফলটোৱে যে কোভিডৰ ইম্পেক্ট এটা যে আমাৰ শিক্ষাৰ ওপৰত পৰিছে সেইটো সূচাইছে যিসকলে বেয়া কৰিছে খুবেই বেয়া কৰিছে তাৰমানে বিশেষকৈ গ্ৰাম্যাঞ্চলত আমাৰ কোভিড পৰিস্থিতিৰ কাৰণে পৰীক্ষা পঢ়া শুনা এইটো নহ'লেই নিচিনা মোৰ অনুমান হৈছে সাধাৰণতে আমাৰ মেট্ৰিক পৰীক্ষা বা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত ছাত্ৰীসকলৰ এটা আধিপত্য থাকে ছাত্ৰীসকলে ফলাফল খুব ভাল কৰে এইবাৰ এই ফলাফলটোত ছাত্ৰীতকৈ আমাৰ ছাত্ৰসকলৰ ফলাফলে বেছি ভাল হোৱা নিচিনা পৰিলক্ষিত হৈছে অৰ্থাৎ ট্ৰেণ্ডটো ভংগ হৈছে প্ৰথম যিসকল 10টা স্থান যিসকলে পাইছে তাত যদি চোৱা যায় পুনৰবাৰ দেখা যায় যে ইংৰাজী মাধ্যমৰ ছাত্ৰ ছাত্ৰীৰে তাত আধিপত্যটো বেছি
আনকি সরকারি বিদ্যালয় আছে, শঙ্করদেব শিশু নিকেতনও আছে, জাতীয় বিদ্যালয়ও আছে, কিন্তু এবাৰ সংখ্যাটো কমিছে। এই বিষয়টো আমি অধ্যয়ন করব লাগিব। কাছাৰ জিলা, কার্বি আংলং, চিৰাং আদি করে কিছু জনজাতীয় অধ্যুষিত জিলা, তাতে ফলাফলটো বেয়া হয়েছে। আর কি কারণে এতিয়াও চিৰাং জিলা বা কার্বি আংলং, কাছাৰ জিলা পিছপৰি আছে, এইখিনিও আমি অধ্যয়ন করি, তাত আমি বিশেষ ফোকাস করব লাগবে। অনুসূচিত জাতির ছাত্র ছাত্রীসকলের পাস করা শতাংশটো 42%, চাহ বাগিচার ছাত্র ছাত্রীসকলের পাস করা শতাংশ অনলি 26-27%, যথেষ্ট ফলাফল বেয়া। গতি এই সূচাঙ্ক সমূহে আমার গোটেই মেট্রিক পরীক্ষাটোর উপর বা আমার শিক্ষা ব্যবস্থাটোর উপর অধ্যয়ন করার একটা সুযোগ দিব। মানে আজিয়ে ইয়ার বিতং অধ্যয়ন করবর কারণে সেবার লগত মানে কথা পাতিছো যে ইয়ার একটা অধ্যয়ন অ্যানালাইসিস আপনাদের আরম্ভ করব, যার ডিরাইভেটিভস খিনি লই পেলে আমি পরবর্তী সময়ের পরিকল্পনাখিনি করব। সরকারি বিদ্যালয় সমূহত কিছু গ্যাপ আছে, এটা আমি স্বীকার করে লৈছো। আর এই সরকারি বিদ্যালয় সমূহত যে আন্তঃগাঁথনির গ্যাপ আছে বা শিক্ষকর গ্যাপ আছে, সেই গ্যাপ খিনি মীমাংসা করার কারণে প্রণালীবদ্ধভাবে আমি কিছু সিদ্ধান্ত গ্রহণ করেছি। আশানুরূপ ফলাফলত ব্যর্থ দুগৰাকী শিক্ষার্থীর আত্মহত্যা। ফলাফল ঘোষণার পিছতে বিভিন্ন জনের ঘরত বইছে আনন্দর বন্যা, আর আন একাংশর ঘরত উঠিছে কান্দুনের রোল। পরীক্ষার ফলাফল বেয়া হওয়ার বাবেই দুগৰাকী পরীক্ষার্থী আত্মহত্যা করার ঘটনা পোহরলৈ আহিছে। ফলাফল ঘোষণার এদিন পূর্বে অর্থাৎ সোমবারে মঙ্গলদৈর এজন 15 বছরীয় ছাত্রই আত্মহত্যা করে। ছাত্রজনের মৃতদের ওসরত এখন সুইসাইড নোট উদ্ধার হয়েছিল, যত লিখা আছিল, মা আর দেউতা মই তোমালোকক বিচরাখিনি দিব নোৱাৰিম, হেয়ে আপনালোক দুয়োরে পৰা ক্ষমা বিচাৰিছো, তোমালোকে দুয়ো ভালে থকাটো কামনা করলো। সোমবারে আত্মহত্যা করা 15 বছরীয় কিশোরজনে ঘোষিত মেট্রিক পরীক্ষার দ্বিতীয় বিভাগ লাভ করে সংস্কৃতত লেটার মার্ক লাভ করে। তরণী বরা আর অন্য বরার পুত্র রাহুলে সোমবারে দুপুরিয়া 2 বজাত ঘরত কোনো নথকার সুযোগ লই পাকঘরত চিপ লৈ আত্মহত্যা করে। ইফালে আন এটা আত্মহত্যার খবর আহিছে মেরাপানির পৰা। আজি ঘোষিত মেট্রিক পরীক্ষার ফলাফল বেয়া হওয়া বাবেই এজন শিক্ষার্থী আত্মহত্যা করে বলে জানিব পৰা গৈছে। আত্মহত্যা করা ছাত্রজন চৰাইমাৰীৰ জীবুর গাঁও নিবাসী সবিন চুতিয়া বলে চিনাক্ত করা হয়েছে। চৰাইমাৰী হাইস্কুলের ছাত্র আছিল। হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলের মাজতেই চৰাইদেউ জেলার সোনারীর হাপিখাতিত সংঘটিত হল আন এক হোকাবক ঘটনা। ঘোষিত হাইস্কুল শিক্ষান্ত পরীক্ষাত উত্তীর্ণ হব নোৱাৰি নিজৰ গাত কেরাচিন ঢালি আত্মচাহৰ প্রচেষ্টা চলালে এগৰাকী ছাত্রীয়ে। রহন উচ্চতর মাধ্যমিক বিদ্যালয়ের পৰা পরীক্ষাত অবতীর্ণ হয়েছিল পরীক্ষাত। ছাত্রীগৰাকীৰ দেহৰ 50% অধিক অগ্নিদগ্ধ হয় এই ঘটনাত। পৰিয়ালৰ লোকে প্ৰথমে হাপেখাতি খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত ভৰ্তি কৰে, যদিও চিকিৎসকে উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰে ছাত্ৰীগৰাকীক। ইপিনে কামপুৰত 2টা বিষয়ত লেটাৰ মাৰ্কসহ ষ্টাৰ নম্বৰ লাভ কৰি মেট্ৰিকত উত্তীৰ্ণ হোৱা এজন ছাত্ৰৰ বাগৃহত কান্দুনৰ ৰোল। হিয়া থাকৰি কান্দিছে পিতৃ মাতৃয়ে। আজি ঘোষিত হোৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত 2টা বিষয়ত লেটাৰ মাৰ্কসহ ষ্টাৰ নম্বৰ লাভ কৰি উত্তীৰ্ণ হয় পাৰভিজ আহমেদ নামৰ ছাত্ৰজন। কিন্তু নিয়তিৰ কি নিষ্ঠুৰ পৰিহাগ! যোৱা 9 মে'ত কপিলী নদীত গা ধুবলৈ গৈ কৰুণ মৃত্যু খাবটি লৈছিল ছাত্ৰজনে। ছাত্ৰজনৰ এই মৃত্যুক সহজে মানি ল'ব পৰা নাই পিতৃ মাতৃৰ লগতে পৰিয়ালবৰ্গই। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত 2টা বিষয়ত লেটাৰ মাৰ্কসহ ষ্টাৰ নম্বৰ লাভ কৰি উত্তীৰ্ণ হোৱা শ্বাহাবুদ্দিন আৰু পাৰ্বিনা বেগমৰ একমাত্ৰ সন্তান পাৰভিজ আহমেদ বাগৃহত আজি কান্দুনৰ ৰোল। শোকত ভাগি পৰিছে বিদ্যালয় কৰ্তৃপক্ষৰ লগতে পৰিয়ালৰ লোকসকল। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পরীক্ষাত 5টা বিষয়ত লেটার মার্ক লাভ করে আনন্দর বতরা কড়িয়ে আনিছে শিলাকুটি 1 নং কোয়ারগাঁওর সরুতেই পিতৃ মাতৃ হেরুয়া এজন মেধাবী ছাত্রই। ছাত্রজনের নাম দীপাঞ্জল থারিয়া। সরুতেই মাক দেউতাকক হেরুয়া লড়াটো লালন পালনের দায়িত্ব লৈছিল শিবসাগর শিলাকুটি কোয়ারগাঁওর মুনীন কোঁয়ার আর তোর পত্নী মল্লিকা কোঁয়ারে। 5 বছরের বয়সের পরাই মুনীন কোঁয়ারর পরিয়ালে নিজ সন্তানের দরে ডাঙর দীঘল করা দীপাঞ্জলর আজি জীবনের এক উল্লেখযোগ্য দিন। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পরীক্ষাত দীপাঞ্জল প্রথম বিভাগত উত্তীর্ণ হয়েছে। দীপাঞ্জলর সফলতাত আনন্দ চকুলো বইছে পরিয়ালটোত। থিতাইপুখুরী উচ্চ মাধ্যমিক বিদ্যালয়ের পর হাইস্কুল শিক্ষান্ত পরীক্ষাত অবতীর্ণ হওয়া দীপাঞ্জলে 5টা বিষয়ত লেটার মার্কসহ 528 নম্বর লাভ করবলে সক্ষম হয়েছে। ছাত্রজনের এই সফলতা স্বাভাবিকতে আনন্দিত হয়েছে বিদ্যালয়ের শিক্ষক শিক্ষয়িত্রীসকল। আজি ঘোষিত ফলাফলত সফলতার উত্তীর্ণ হওয়া আটাইকেইগৰাকী শিক্ষার্থীলৈ সংবাদ প্রহরীর তরফের পর অভিনন্দন জ্ঞাপন করে মই বুলবুল জামানুর রিজাল্ট এ টু জেডৰ পৰা বিদায় লৈছো। ধন্যবাদ। হাইস্কুল শিক্ষান্ত পরীক্ষা শিক্ষার্থীর জীবনের অন্যতম গুরুত্বপূর্ণ পরীক্ষা। তাৰ পাছত আপোনাৰ সন্তানে উপযুক্ত শিক্ষা পোৱাটো নিশ্চয় বিচাৰে। তেন্তে আহক, নামনি অসমৰ কলগাছিয়াৰ একমাত্ৰ কলা আৰু বিজ্ঞান শাখাৰ শিক্ষানুষ্ঠান ৰেডিয়েন্স একাডেমীলৈ।
আমাৰ ইয়াত আছে সুন্দৰ চৌহদসহ আন্তঃগাঁথনি, ডিজিটেল শ্ৰেণীকোঠা, ৱাইফাই উপলব্ধ কেম্পাছ, অত্যাধুনিক যন্ত্ৰপাতি আৰু সা সঁজুলিৰ লগতে সু সুবিধাৰে পৰিপূৰ্ণ লেবৰেটৰী। আমাৰ ইয়াত অভিজ্ঞ শিক্ষক শিক্ষয়িত্ৰীৰ দ্বাৰা পাঠদান কৰোৱাৰ লগতে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক বিশেষ গুৰুত্ব প্ৰদান কৰা হয়। আমাৰ একাডেমীৰ প্ৰতি বছৰৰ উত্তীৰ্ণৰ হাৰ 100%। 2021-22 বৰ্ষত আমাৰ একাডেমীৰ পৰা 11 ছাত্ৰ ছাত্ৰীয়ে নীট পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈছিল। 2014 বৰ্ষত আমাৰ শিক্ষানুষ্ঠানৰ পৰা উচ্চতৰ মাধ্যমিকত 9ম স্থান দখল কৰিবলৈও সক্ষম হৈছিল শিক্ষাৰ্থীয়ে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে সকলো সা সুবিধা সম্পন্ন হোষ্টেলৰ সুব্যৱস্থা থকাৰ উপৰি আছে উন্নতমানৰ যাতায়াতৰ ব্যৱস্থাও। এই বছৰৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ নামভৰ্তি চলি আছে। আমাৰ ঠিকনা ৰেডিয়েন্স একাডেমী, কলগাছিয়া, বৰপেটা। যোগাযোগৰ নম্বৰ 9864514698, 9707159707 আৰু 9954654525। মনত ৰাখিব, আমাৰ উদ্দেশ্য বেপাৰ নহয়, আমাৰ লক্ষ্য গুণগত মানৰ শিক্ষাৰ প্ৰসাৰ। প্ৰতিশ্ৰুতি আছে আপোনাৰ সন্তানৰ জীৱন গঢ়াৰ।